আৰু এনেদৰে নিৰ্বাচনৰ প্ৰাক্ষণত উত্তপ্ত হৈছে বৰভূমি ক্ৰমান্বয়ে বৰভূমিত বাঢ়িবলৈ ধৰিছে নিৰ্বাচনী হিংসা কোকৰাঝাৰৰ দেৱৰগাঁৱত বিপিএফ সমৰ্থকৰ আক্ৰমণত আহত হৈছে ১২জনতকৈ অধিক ইউপিপিএল কৰ্মী দেৱৰগাঁৱৰ তালিতৰিবাৰীত সংঘটিত হয় এই ঘটনা ঘটনাৰ পিছতে আহত আটাইকেইজনকে ৰূপনাথ ব্ৰহ্ম সামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় দেৱৰগাঁৱৰ পৰিষদীয় সমষ্টিৰ ইউপিপিএল প্ৰাৰ্থী বুদ্ধদেৱ মুছাহাৰীয়ে এই আক্ৰমণৰ আঁৰত বিপিএফ জড়িত থকা বুলি অভিযোগ উত্থাপন কৰাৰ লগতে আক্ৰমণৰ ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিয়ে চিম্বৰগাঁও ইউপিপিএল প্ৰাইমাৰীৰ অন্তৰ্গত থালেৰবাৰী গাঁৱত এক্সবিএলটি কলকাই বুলি কোৱা এজন এক্সবিএলটিৰ নেতৃত্বত আমাৰ ফালেলবাৰী গাঁৱৰ ইউপিপিএল দলৰ সদস্যসকলক মারপিট কৰিছে বিয়াকৈ মারপিট কৰিছে এজন মহিলা এতিয়াও খোজ কাঢ়িব পৰা নাই তেওঁক আজি হস্পিটেলত লৈ যোৱাৰ কাৰণে ব্যৱস্থা কৰিছোঁ তাৰ লগতে ইয়াত আমাৰ এতিয়াও কোকৰাঝাৰ চিভিল হস্পিটেলত এজন হস্পিটেলাইজ হৈ আছে তো গোটেই টোটেল মিলি ১০-১২জন আমাৰ কৰ্মী বা আমাৰ ইউপিপিএলৰ সাপোর্টাৰক তেওঁলোকে কলবৰাই এক্সবিএলটিৰ নেতৃত্বত আমাৰ দলীয় কৰ্মী বন্ধুসকলক মারপিট কৰাক আমি নিন্দা কৰিছোঁ তেওঁলোকে আজি হাৰিছে তাকে দেখ বিদিক হেৰুৱাই তেওঁলোকে সেই ধৰণৰ মারপিট আৰু থকাৰ প্ৰলোভন দি তেওঁলোকে কেম্পিং কৰিব বিচাৰিছে